দেখুৱাব বিচাৰিছোঁ। ইয়া আমাৰ সচিত্ৰ ভাগৱত, গোৰ্খা সম্প্ৰদায়ৰ সাজপাৰ, আ অলংকাৰ, বাদ্যযন্ত্ৰসমূহ খুব সুন্দৰকৈ সজাইছে তেওঁলোকৰ সাজপাৰসমূহ। গতিকে তেওঁলোকৰ আ অলংকাৰবোৰ বৰ ধুনীয়া হৈছে দেখি। বাইদেউৰ নেতৃত্ব আহিছে বিশেষকৈ খুব ধুনীয়া এখন জুনুকা হেতা, এইভাগখন এনেকৈ কৰিলে বাজি যায়, সঁজুলি মাছ ধৰা সঁজুলি, যিবোৰ আজিকালি প্ৰজন্মই লাহেকৈ পাহৰি গৈছে, চিনি নোপোৱা হৈছে। আচলতে আদিবাসী ভাষাত লিখা হৈছে নেকি? আদিবাসী ভাষাত লিখা আছে, ঘুংৰু পৈৰী, চিতাপাতি, খংস, চন্দ্ৰহাৰ, চুনুবাতি। মই আপোনালোকক গৈ আছোঁ যাদুঘৰলৈ, ঐতিহ্যৰ সংৰক্ষণ সৰ্বপথাৰ মহাবিদ্যালয়, আৰু ভিতৰলৈ সোমাই যাম। ভিতৰত কি কি আছে আচলতে আপোনালোকক দেখুৱাম মই। সৰ্বপথাৰ মহাবিদ্যালয়ৰ সোণালী জয়ন্তী বৰ্ষৰ স্বৰ্ণগাথা, এই যাত্ৰা অসীম অনন্ত আমি উদযাপন কৰি আছোঁ। তাৰ সৌজন্যতেই মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ প্ৰাপ্তি ঠাকুৰ বাইদেউৰ প্ৰচেষ্টাত এটা যাদুঘৰ ইয়াতে আমি সজাই তুলিছোঁ। ডক্টৰ প্ৰাপ্তি ঠাকুৰ বাইদেউৰ নেতৃত্বত ইয়া প্ৰাচীন ইজিপ্তৰ কুইনৰ পৰা আৰম্ভ কৰি বৌদ্ধ ধৰ্মৰ ইয়া এটা বিশেষ তেওঁলোকৰ ছিংগিং বল, লগতে তাৰ একেটা পঞ্চমূৰ্তি আছে, লগতে এনেকুৱা ধৰণৰ বিভিন্ন সামগ্ৰী আন্দামানৰ নৃগোষ্ঠীয় সম্প্ৰদায়, আমাৰ ৰাজস্থানী কাপোল, লগতে ইয়াতে আছে আমাৰ আদিবাসী গড় সম্প্ৰদায়ৰ সাজপাৰ, অয় অলংকাৰ, বাদ্যযন্ত্ৰ। আমাৰ প্ৰাক্তন ছাত্ৰ বিতুল গড়ৰ নেতৃত্বত আহিছে, তেওঁলোকৰ বিভিন্ন ইয়াত বাদ্যযন্ত্ৰসমূহ আছে, লগতে তেওঁলোকৰ আ অলংকাৰসমূহ। এইখিনি মানে আদিবাসী আদিবাসী গড় সম্প্ৰদায়ৰ এইকেইটা বস্তু। লগতে আমাৰ ডক্টৰ প্ৰাপ্তি ঠাকুৰ বাইদেউৰ নেতৃত্বত দিয়া চিৰুপাতে খুকুৰী, তৰোৱাল, নগাদা, নগাজাঠি যোগাৰ কৰা হৈছে। তাৰ লগতে ইয়াত আছে আদিবাসী সম্প্ৰদায়ৰ পোচাকসমূহ, তেওঁলোকৰ আ অলংকাৰ, বাদ্যযন্ত্ৰ, ধনু, কাঁড়, এইবোৰ পুৰণি ৰাখিবৰ কাৰণে। আচলতে আদিবাসী ভাষাত লিখা হৈছে নেকি? আদিবাসী ভাষাত লিখা আছে, ঘুংৰু পৈৰী, চিতাপাতি, খংস, চন্দ্ৰহাৰ, চুনুবাতি, এইবিলাক আদিবাসী সম্প্ৰদায়ৰ লিখা আছে। আপোনালোকে দেখিব পাইছে, ইয়াতো আপোনালোকে নিশ্চয় চিনি পাইছে সকলোৱে, ইয়াত তাঁতশাল, তাঁতশাল আৰু লগতে বিভিন্ন জনগোষ্ঠীৰ যিবোৰ গামোচা, মানে গলবস্ত্ৰ বুলি কোৱা হয়, সেই গামোচাসমূহ ইয়াতে সংৰক্ষণ কৰিবলৈ যত্ন কৰা হৈছে। আৰু ইয়াও শ্ৰদ্ধাৰ বিধায়ক মহোদয় আৰু ডক্টৰ প্ৰাপ্তি ঠাকুৰ বাইদেউ সৌজন্যত আহিছে। লগতে দাদু তামুলীৰ সৌজন্যত আমাৰ বিভিন্ন তাঁতশালৰ সঁজুলিসমূহ, যঁতৰ, চেৰেকী, লগতে মাটিবিলাক আজিকালি যিসকল প্ৰজন্মই চিনি নাপায়, হয় বৰচুঙা আছে, ভালকৈ দেখিবলৈ পাইছে। তাৰ লগতে এফালে আপোনালোকে চাবলৈ পাব পুৰণি কৃষি সঁজুলি, মাছ ধৰা সঁজুলি, যিবোৰ আজিকালি প্ৰজন্মই লাহেকৈ পাহৰি গৈছে, চিনি নোপোৱা হৈছে। মৈ আছে, জাপি, ইয়াৰ দাং পাচি, পল, জাকৈ, খালৈ, চেপা, জাল, নাঙল, যুঁৱলি, আটাইবোৰ সংৰক্ষণ কৰিবলৈ যত্ন কৰা হৈছে। আৰু আগলৈ আছে আৰু বহুত থাকি গৈছে, যিমানখিনি পাৰে আৰু মানে সেইখিনি যোগাৰ কৰা হৈছে। লগতে ইয়াৰ চুতীয়া সম্প্ৰদায়ৰ ধনশিৰি মহকুমা চুতীয়া ছাত্ৰ সন্থাই যোগাৰ কৰি দিছে, কুবেৰ দত্ত সম্পত্তি বুলি এই তিনিটাক কোৱা হয়। তাৰ লগতে সৎফুল পাক আছে, তেওঁলোকৰ পোচাক আছে। এয়া আমাৰ বড়ো জনগোষ্ঠীয় জাতীয় সাজপাৰ আৰু বাদ্যযন্ত্ৰ, ইয়াতে তেওঁলোকে সজাইছে। খাম আছে, চিফুং আছে, জথা আছে। এই ঢোলটো খাম বুলি কয় নি? খাম বুলি কয়, হয়। এই ঢোলটো খাম বুলি কয় ন? আচ্ছা, মই নতুন কথা এটা শিকিলোঁ আচলতে, ইয়াৰ আগত জনা নাছিলো। আৰু বাঁহীটোক চিফুং বুলি কয় বুলি কয়, হয়। তাৰ লগতে আমাৰ পৰমানন্দ লাহন তেখেতৰ সৌজন্যত এইটো উৰাল, প্ৰাচীন আমাৰ যিটো আজিকালি প্ৰায় বিলুপ্ত, লগতে এইটো মেৰধাৰী, এইটো প্ৰায় দেখিবলৈ পোৱা নাযায়, কিন্তু ইয়াত আমি সংৰক্ষণ কৰিবলৈ যত্ন কৰিছোঁ। লগতে কাৰ্বিসকলৰ সাজপাৰ, বাদ্যযন্ত্ৰ ইয়াতে সংৰক্ষণ কৰা হৈছে। এওঁলোকে খুব ধুনীয়া সাজপাৰ সজাই তুলিছে, মহিলাসকলৰ সাজপাৰ, পুৰুষসকলৰ সাজপাৰ। লগতে ইয়াত কেইপদমান খুব ধুনীয়া সম্পদ আছে, ডক্টৰ আমাৰ প্ৰাক্তন অধ্যক্ষ মণিপ্ৰভা বৰা বাইদেউৰে এইকেইটা সংৰক্ষণ কৰিছে। ইয়া ইয়াকৰ শিঙত কটা মূৰ্তি, এইটো এইটো ইয়াকৰ শিঙৰ ন, ইয়াকৰ শিঙত এটা ইয়াকৰ শিঙত, চৰি, ৰাজস্থানী ৰূপৰ বালা আছে। এইটো মূৰ্তিটো হস্তনিৰ্মিত ফুলৰ কুকি, হয়, বেতৰ হস্তনিৰ্মিত টুকুৰি,
লগতে ইয়াত 100 বছৰীয়া অষ্টধাতুৰ এটা গ্লাস আছে আগতে অসমীয়া সমাজে তামোল পান কাটি খোৱা এটো এটা টেমা হয় তামোল পান তাতে কাটি আগতে খায় হয় হৰাই আছে গৰু গাড়ী লগতে আমাৰ ইয়া গৰু গাড়ীখন মানে হৰু ভাগ হৰকে নিৰ্মাণ কৰি ৰাখিছে যে ডাঙৰ গৰু গাড়ী ৰখাটো মানে সম্ভৱ নহয় ইমান হৰু জায়গাত হয় হয় তাৰবাবে হৰু ভাবে নিৰ্মাণ কৰি ৰাখিছে আচ্ছা এইখিনি দেখিবলৈ পাব কাহৰ বাচন বৰ্তন বিভিন্ন ইয়াতো ঘটি লুটা পিতলৰ চৰিয়া আৰু ইয়া ডক্টৰ প্ৰাপ্তি ঠাকুৰ বাইদেউৰ নেতৃত্ব আহিছে বিশেষকৈ খুব ধুনীয়া এখন জুনুকা হেতা আচ্ছা এইখন এনেকৈ কৰিলে বাজি যায় হয় নেকি জুনুকা হেতা বুলি কোৱা হয় জুনুকা হেতা হয় আমি দেখি পোৱা নাই হ'লে ইয়াতে মই প্ৰথমবাৰ দেখিছোঁ খুব ভাল লাগে লগতে শৰাই আছে হাতীখুজীয়া বাতি হাতীখুজীয়া বাতি হয় পিতলৰ গ্লাচ এইটো দূৰণি বুলি কোৱা হয় হয় আৰু আগলৈ আছে লগতে আছে ইয়াত চাউতালী সম্প্ৰদায়ৰ আ অলংকাৰ বাদ্যযন্ত্ৰ একেলগে খুব সুন্দৰকৈ সজাইছে টুনডাও বুলি কয় এইটো তামাক বুলি কয় আচ্ছা কৰতাল তেওঁলোকৰ টুনডাও আচলতে আমি দেখি থাকোঁ যিবিলাক সামগ্ৰী সেইবিলাকৰ নাম হওঁ নাজানো আচলতে ইয়াত দেখিবলৈ পোৱা গৈছে সেই সামগ্ৰীও ৰাখিছে লগতে তাৰ নামাকৰণ কৰি ৰাখিছে যাতে চিনি পোৱাত মানে মানে সুবিধা হয় নহয় জানো তেখেতলোকৰ ইয়াত ধনুকাৰ পৰম্পৰাগত অস্ত্ৰ শস্ত্ৰ খুব ধুনীয়াকৈ সজাইছে তাৰপিছত আমি ইয়াৰ পাছতে দেখিবলৈ পাম গোৰ্খা সম্প্ৰদায়ৰ সাজপাৰ আ অলংকাৰ বাদ্যযন্ত্ৰসমূহ খুব সুন্দৰকৈ সজাইছে তেওঁলোকৰ সাজপাৰসমূহ গতিকে তেওঁলোকৰ আ অলংকাৰবোৰ বৰ ধুনীয়া হৈছে দেখিবলৈ হয় এই অস্ত্ৰ শস্ত্ৰ আমাৰ সৰুপথাৰ মহাবিদ্যালয়ৰ সভাপতি অগ্নি বাহাদুৰ ছেত্ৰী ছাৰৰ সৌজন্যত এই অস্ত্ৰ শস্ত্ৰসমূহ আহিছে এইবিলাক আমি খুকুৰি বুলিহে জানিছিলোঁ আগতে কিন্তু এতিয়া গম পাইছোঁ এখনক কত্ৰি বুলি কয় এখন কত্ৰি বুলি কয় এখন চিৰুপাতে খুকুৰি হয় এখন বাঁচপাতে খুকুৰি আচ্ছা এখন বুদুনে খুকুৰি অথৰয় কঠি মৰা খুকুৰি আমি অকল খুকুৰি বুলিয়ে জানো খুকুৰি বুলিয়ে জানো প্ৰতিটো খুকুৰি আছে কিন্তু নাম আছে নাম বেলেগ আৰু বিশেষকৈ ধৰ্মীয় অস্ত্ৰ শস্ত্ৰ এইবিলাক আচলতে ধৰ্মীয় কাৰ্যত ব্যৱহাৰ কৰে তাৰপাছত আমি ইয়াত দেখিবলৈ পাম আমাৰ অধ্যক্ষ মহোদয়াৰ 90 দশকৰ এটি টেপ আচ্ছা আচ্ছা 90 দশকৰ এটা টেপ ফিলিপ্ছ কোম্পানীৰ আচ্ছা আচ্ছা আপোনালোকে চাবলৈ পাব লগতে ইয়াত আটাইতকৈ আকৰ্ষণীয় বস্তুটো হৈছে এই কেমেৰাটো 70 দশকৰ কেমেৰা আমাৰ নয়নদাই আনি দিছে 70 দশকৰ কেমেৰা একদম পুৰণি এটা কেমেৰা এইটো এনেকৈ ঘূৰাই ঘূৰাই কিবা কৰে এনেকৈ ঘূৰাই ঘূৰাই মই বাৰু নাজানো হয় এনেকৈ লগতে এখন টোকাৰী আছে একতাৰা এখন টোকাৰী আৰু ৰেডিঅ'টো ৰাখিছোঁ আজিকালি প্ৰায় চিনি নোপোৱাই হৈছে বিলুপ্ত হৈছে আৰু এয়া হৈ গৈছে এয়া আহোমসকলৰ অসমীয়া সাজপাৰ এয়া ডক্টৰ প্ৰাপ্তি ঠাকুৰ বাইদেউৰ সৌজন্যত এইকেইটা পুৰণি গহনাৰ বাকচ আচলতে এইখিনি হয় হয় পুৰণি গহনাৰ আচ্ছা খুলি চাব পাৰিব খুলি চাব পাৰিব মানে আচ্ছা আৰু আটাইতকৈ আকৰ্ষণীয় বাকচটো সেয়া কিবা পুৰণি চন্দুগুণে কি বুলি কয় হয় হয় পুৰণি গহনাৰ বাকচ দেখুৱাব বিচাৰিছোঁ ইয়াৰ আমাৰ সচিত্ৰ ভাগৱত এইখন হয় হয় যোৰহাটৰ দিগন্ত হাজৰিকাৰ সৌজন্যত আহিছে এইভাগ কি বাৰু ইয়াৰ সচিত্ৰ ভাগৱতৰে আটাই এয়া সাঁচিপাতৰ পুথি আনিছে আমাৰ বিধায়ক মহোদয়ে এতিয়া খুব সযতনে আমি ৰাখিবলৈ যত্ন কৰিছোঁ বিভিন্ন সাঁচিপাতৰ পুথি আছে এয়া তোলাপাতৰ পুথি আচ্ছা তোলাপাতত অংকিত অংকীয়া নাটৰ যি কেলিগোপাল নাটভাগ আছে সেই কেলিগোপাল নাটভাগ লগতে ইয়াৰ আমাৰ কীৰ্তন শাস্ত্ৰ সাঁচিপাতৰ এয়া আমাৰ ৰত্নাৱলী এয়া গুণমালা আৰু ইয়াৰ হৰিচন্দ্ৰ উপাখ্যান 4খন সাঁচিপাতৰ পুথি মুখাশিল্প আহিছে আমাৰ বৰপথাৰ কলেজৰ সৌজন্যত বিভিন্ন ধৰণৰ মুখা ৰখা হৈছে